আজিৰ সন্ধিয়াটো পুৰা বৰষুণ দি আছিল। আমি দুটা ওলাই আহিলোঁ অকণমান বজাৰলৈ বুলি, যিহেতুকে ঋদ্ধিৰ দেউতাক বহুদিনৰ মূৰত আহিছিল, গতিকে ওলাই আহিলোঁ, ঋদ্ধিক নানিলোঁ বৰষুণ দি থকাৰ কাৰণে। আৰু প্ৰথমতে এয়া কাঁহ পিতলৰ দোকানত সোমাই বস্তু এটা আছিল দিবলগীয়া, প্ৰথমে দি ল'লোঁ। তাৰপিছত এয়া চক বজাৰৰ মাজলৈ আহিলোঁ। বহুত দিন হ'ল তেজপুৰ টাউনখনলৈ অহাই নাছিলোঁ। আৰু আহিয়ে কি প্ৰথম আমি কুবেৰণত সোমালোঁ। কুবেৰণৰ পৰা মাৰ কাৰণে ব্লাউজ ল'লোঁ। আচলতে মাৰ নাম আছে, আপোনালোকে হয়তো শুনিয়ে আছে, ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে যেন নাম হোৱাৰ কথা আছিল, তাৰ কাৰণে মাক ব্লাউজ দৰকাৰ হৈছিল। গতিকে বগা ৰঙৰ ব্লাউজ এটা ল'লোঁ। আৰু লৈ কি তাৰপিছত আকৌ আমি আহিলোঁ বিশাললৈ। বিশালৰ পৰা সৰু সুৰা বস্তু দুটামান আছিল, লগতে ঋদ্ধিৰ ডাইপাৰ আছিল। ডাইপাৰটোতো মষ্ট ইম্পৰ্টেণ্ট বস্তু, আৰু এক পিচ আছিল মাত্ৰ, গতিকে বিশালৰ পৰাই লওঁ। বিশালত আচলতে বহুতখিনি অফাৰ পোৱা যায়, গতিকে তাৰ পৰাই উঠালোঁ। ঋদ্ধিক আমি পেম্পাৰ্ছটো পিন্ধাই আছোঁ, তাইক সৰুৰ পৰা আচলতে বেলেগ টাইপৰ পিন্ধোৱা নাই। তাৰপিছত এয়া ঋদ্ধিৰ কাৰণে দুটামান খেলা বস্তু ল'লোঁ, যিহেতুকে ঋদ্ধিক এৰি থৈ আহিছিলোঁ, গতিকে চাগে মনটো বেয়াও হৈ আছিল, গতিকে ভাল কৰিবৰ কাৰণে এয়া খেলা বস্তু দুটামান লৈ কি। তাৰপিছত আকৌ আমি স্মাৰ্ট বজাৰৰ পৰা গ্ৰচাৰী শ্বপিং কৰি এয়া আমি মহাভৈৰৱ পাই গ'লোঁহি, মানে ঘৰলৈ যোৱাৰ বাটত। আৰু তাৰপিছত আজি ভাবিলোঁ টাউনত একো নাখাওঁ, আহি কি আমি পৰুৱা চাৰিআলিত থকা স্প্ৰিং ভেলীত সোমালোঁ। তাত প্ৰথমে ভাবিলোঁ পৰঠা খাম বুলি, কিন্তু তাৰপিছত দোচা বহুত দিন হ'ল খোৱাই নাছিলোঁ, যিহেতুকে আমি লখিমপুৰত থাকোঁ, গতিকে লখিমপুৰত এনেকুৱা স্পেচিয়েল দোচা ক'ত পায় আমি নাজানো। গতিকে ইয়াতে আহি পেলাই দোচা খালোঁ, পৰঠা নাখালোঁ। প্ৰথমে চপ আৰু গ্ৰীণ টি খাই ল'লোঁ। চপটো পিছে বিৰাট টেষ্টি হয়, আপোনালোক যদি কেতিয়াবা তেজপুৰলৈ আহে তেনেহ'লে স্প্ৰিং ভেলীত সোমাই ইয়াৰ চপটো খাই চাবচোন, বিৰাট টেষ্টি হয়। পৰঠাটোও বিৰাট টেষ্টি হয়। আৰু আজি মই দোচা খালোঁ, দোচাটো পিছে বিৰাট টেষ্টি হৈছিল। আগতে দোচা খাওঁ কিন্তু স্প্ৰিং ভেলীত খোৱা নাছিলোঁ, দোচাটো মই ফাৰ্ষ্ট টাইম খাইছোঁ স্প্ৰিং ভেলীত, বিৰাট টেষ্টি হৈছিল। তাৰপিছত খাই মেলি এতিয়া আমি মিছন চাৰিআলি পালোঁহি। মিছন চাৰিআলিত এখন বিয়া দেখি আহিলোঁ, পুৰা বৰষুণ দি আছিল জানেনে। আৰু আহি এয়া আমাৰ শ্বপিং ব্লগ ইমানতে শেষ কৰিলোঁ আজিলৈ। বাই বাই।